social media handle ot eta rohoshyomoy post Kangana Ranautor. Diljit Dosanjhor hoite punor bibadot Bollywood queen Kangana. Khalistanir gopon somorthok neki Diljit Dosanjh. Kyo queen Kangonar akromonor bolihot Diljit Dosanjh. Jonopriyo obhinetri Kangana Ranaut. Praye nijor montoyor babe bitorkot thake Kangana Ranaut. Eta jonopriyo obhinetri Kangana Ranaut nijor social media handleot eta rohoshyomoy post share korar pasot aku ebar notun bitorkor sutropat hoise. Kangonar akorshonio obhinoyor babe teo bikkhat. এতিয়া অভিনেত্রী গৰাকীয়ে খালিস্তান সমৰ্থক কৰাৰ লোকৰ বিষয়ে এনে এটা কথা মন্তব্য কৰিছে যাৰ বাবে তেওঁ পুনৰ চৰ্চা লাভ কৰিছে কংগনাই মানুহক পুনপটিয়াকৈ হকিয়াই দিছে হয় কংগনাই সেই সকল লোকক পুনপটিয়াকৈ হকিয়াই দিছে যিসকলে খালিস্তানক গোপনে সহায় কৰিবলৈ চেষ্টা কৰিছিল বা ভাবিছিল যে খালিস্তান সকলে তেওঁলোকৰ মিছনত সফল হ'ব পাৰিব এতিয়া বিতৰ্কৰ সৃষ্টি হোৱা কথাটো এই যে কংগনা ৰাণাউতে নিজৰ এটা পোষ্টত জনপ্ৰিয় পাঞ্জাবী গায়ক দিলজিত দোসাঞ্জক টেগ কৰিছে হয় কালি কংগনাই নিজৰ ইনষ্টাগ্ৰাম হেণ্ডেললৈ গৈ খালিস্তান সমৰ্থক কৰা লোকৰ বিৰুদ্ধে চৰকাৰক কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ মন্তব্য আগবঢ়াইছিল আৰু ধাৰাবাহিকভাৱে তেওঁ টুইট পোষ্ট কৰিছিল প্ৰথমটো ইনষ্টাগ্ৰাম ষ্টৰীত কংগনাই নিজৰ টুইটাৰ স্ক্ৰীনশ্বট পোষ্ট কৰিছিল য'ত কংগনাই সুইগিৰ পোষ্টৰ উদ্ধৃতি দি দিলজিত দোসাঞ্জক টেগ কৰিছিল যে হেচটেগ দিলজিত দোসাঞ্জি পোলছ আগেই পোলছ খবৰ অনুসৰি অভিনেত্ৰীগৰাকীয়ে নিজৰ কেপচনৰ সৈতে পুলিচ আগৈ বাক্যাংশটোৰ আশে পাশে খেলা কৰিছে কিয়নো বেছিভাগ মানুহে যেতিয়া আৰক্ষীৰ কথা উল্লেখ কৰে তেতিয়া কংগনাই কোৱাৰ দৰেই কয় শেহতীয়াকৈ খালিস্তানীৰ সহানুভূতিশীল বুলি অভিযোগ উত্থাপন কৰা অমিত পল সিঙৰ ওপৰত কঠোৰ অভিযান চলোৱাৰ পাছত কংগনা ৰাণাউতে কৰা টুইটৰ ফলত তেওঁ সতৰ্কবাণী পুলিচ আগেই দিলজিত দোসাঞ্জৰ বাবে আছিল বুলি জল্পনা কল্পনা সৃষ্টি কৰিছে কিন্তু এই সন্দৰ্ভত এতিয়া জনপ্ৰিয় গায়কগৰাকীয়ে কোনো মন্তব্য প্ৰকাশ কৰা নাই পৰৱৰ্তী সময়ত কংগনা ৰাণাউতৰ এই মন্তব্যৰ ওপৰত দিলজিত দোসাঞ্জে কেনে প্ৰতিক্ৰিয়া অব্যাহত ৰাখে সেয়া বৰ্তমান লক্ষ্য